ভোট দিনাও। আমি এজ এ সিটিজেন অফ ইন্ডিয়া আমি ভোট দিয়াটো সবৰ কাৰণে অধিকাৰ আছে, সেইকাৰণে আমি সব ভোট দিব লাগিব। আৰু তেনেকে বিয়া মাজতে সবে আহি আছে এজন এজনকে আদলে বদলিকে। বহুত ভাল লাগিছে, যিকোনো বিয়াৰ মাজত ব্যস্ততাৰ সময় হলেও আমি ভোট দিব আহিছোঁ, কিয়নো ভোট দিয়া আমাৰ অধিকাৰ আছে আৰু আমাৰ কৰ্তব্য। ভোট দিনাও আমি এজ এ সিটিজেন অফ ইন্ডিয়া আমি ভোট দিয়াটো সবৰ কাৰণে অধিকাৰ আছে, সেইকাৰণে আমি সব ভোট দিব লাগিব। আৰু তেনেকে বিয়া মাজতে সবে আহি আছে এজন এজনকে আদলে বদলিকে। বহুত ভাল লাগিছে, যিকোনো বিয়াৰ মাজত ব্যস্ততাৰ সময় হলেও আমি ভোট দিব আহিছোঁ, কিয়নো ভোট দিয়া আমাৰ অধিকাৰ আছে আৰু আমাৰ কৰ্তব্য।